Hey, dosto, 1500 question ase pending hoy. Mane bahut dinar murat kun moy kun toy. Question answers the way it arambo koribole goi asu maple question question dimpu jibonot khuki hobole ki proyojon dimpu poshaki men lage dimpu tumi youtube te text diane nai dimpu ei bla question question to yar majar para kisu question answer dibole moi chesta karu to prathom question moi jitu dekhisu itue je dimpu jibonot khuki hobole ki proyojon mane ajikali manu bilak bahut dukhi neki কারণ এই 1500 কোয়েশ্চনের বেশি ভাগ ভাগ দেখো হে মই ডিপ্রেশনত আছো মই চাকরি পোৱা নাই সব এনে কয় কি হৈ গৈছে নাজনো আর কিন্তু মোৰ মতে নকও একচুয়ালি কি জানে না এটা রিসার্চ পাবলিশ কৰিছিল কেমব্রিজ ইউনিভার্সিটি না অক্সফোর্ড ইউনিভার্সিটি কোনো এখন বহুত ডাঙৰ ইউনিভার্সিটি হে রিসার্চটোত মানে 100 বছৰৰ কাৰণে 1000 মানুহৰ ওপৰত ৰিসার্চ চলাইছিল তাত ধনী মানুহ আছিল তাত দুখীয়া মানুহ আছিল বিভিন্ন কেটেগৰীৰ মানুহ আছিল আৰু সেই মানুহৰ ওপৰত 100 বছৰ ৰিসার্চ কৰি এইটো পালে যে একচুৱালি কোনবিলাক মানুহ জীৱনটোত সুখী হৈ মৰি গ'ল অদ্ভুত শকিং এটা মানে ৰিজাল্ট ওলালে যে সেইবিলাক মানুহে সুখী হৈছে যাৰ ৰিলেচন ভাল ইয়াত ৰিলেচন মানে অনলি ৱাইফ হাজবেণ্ড গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড ৰিলেচন নহয় যাত মানে অভাৰঅল ঘৰৰ মা দেউতাৰ লগত বা নিজৰ ফ্ৰেণ্ডৰ লগত যাৰ ৰিলেচনটো ভাল সি আল্টিমেটলি ছেটিছফেকশ্যনত থাকে সুখত থাকে নেক্সট কুৱেশ্যনবিলাক মানে মই নুসুধো এই আমাৰ বিদ্যুৎ আছে আমি যিহেতু তিনিচুকীয়াত আছোঁ বিদ্যুৎ কুৱেশ্যনবিলাক সুধি থাক মই এনচাৰ দি থাকিম মজাকে মই নীলিম দত্তই সুধিছে তুমি ইউটিউবৰ পইচা টেক্স দিয়ানে ইউটিউবৰ পইচাৰ টেক্স তাৰপিছত মই যদি কাৰোবাৰ ভিডিঅ' বনাওঁ তাৰে জি এছ টি চব দিয়া যায় চাওক মই যদি কাৰোবাৰ ধৰক ভিডিঅ' বনাই দিছোঁ এখন দোকানৰে ভিডিঅ' বনাই দিছোঁ সেইটোতো ছাৰ্ভিচত পৰে না তো গুডছ এণ্ড ছাৰ্ভিচ টেক্স আহে মোৰ জি এছ টি নাম্বাৰ লোৱা আছে জি এছ টি ৰেজিষ্ট্ৰেশ্যন কৰা আছে সেইমতে 80% চৰকাৰক দিব লাগে আৰু ইউটিউবৰ পৰাও বহুত বেছি পইচা নাপাওঁ যে বহুত টকা টেক্স দিব লাগে কিন্তু যিখিনি পাওঁ তাৰ ওপৰত চৰকাৰক টেক্স লগাই আৰু প্ৰত্যেক বছৰে আই টি আৰ ফাইল কৰি চৰকাৰক এটা এমাউণ্ট মানে এটা এমাউণ্ট মানে কি যিমান পাওঁ তাৰে প্ৰায় 30% মানে আৰু হ'ব এহেন পাইছোঁ আৰু চব জি এছ টিৰে চব যদি মিলাই ইমান চৰকাৰক টেক্স দিয়া যায় কিন্তু চৰকাৰে এই টেক্স বিলাক বা কি করে রাস্তা ঘাট না জানো আৰু মানে কিন্তু হেই আৰু টেক্স প্লেয়াৰ খিনি নেক্সট কুৱেশ্চন নেক্সট কুৱেশ্চন 1 লিটাৰ মদ কিমান সময়ত খাই হেক কৰিব পাৰিবা মদ ইয়েস মই তো নিজে মদ নাখাও কিন্তু মই মদৰ ওপৰত বহুত ভিডিঅ' বনাইছোঁ দেই এটা কাজি মাৰি দিয়ে এটা কোৱাটাৰ আনি মাৰি দিয়ে বহুত বেছি বেয়া কথা মই যেতিয়া স্কটলেণ্ডত গৈছিলোঁ না তাতেতো মদ তো স্কট যিটো পায় স্কট তাত লাহে লাহে একদম লাহে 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 ইমানমান লয় পেক এটা লয় লাহে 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 খায় এই সিস্টেমটো মানে আমাৰ অসমৰ মানে স্পেচিয়েলি মদাপিখিনিক মানে অলপমান শিকাব লাগিব মানে তেতিয়া মানে কি হয় মদ খোৱাটো মানে এই লিভাৰটো নষ্ট নোহোৱাকৈ কমচে কম মদটো খাব পাৰিব খোৱা বেয়া মদটো হ'লেও যোনে ধৰক খায় আমাৰ এটা আছে নহয় যে এই কাবাৰ আইচিনা চাহ আৰু বটলটো এনেকৈ লয় পূৰা মাৰি দিয়ে এক ঘোটত মাৰি দিয়ে এখন পানী দিয়ে সেইটো বহুত বেছি মানে বেয়া হয় আমাৰ সিহঁতৰ কাৰণে অলপ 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 অলপকৈ খাই থাকিব লাগে এইটো কম্পিটিশ্যন নহয় না 1 লিটাৰ মদ কিমান সময়ত খাবি মদটো এটা ৰিলেক্সত খোৱা বস্তু যিটো মই নাখাওঁ কিন্তু মই জানো কাৰণে কৈছোঁ আৰু নেক্সট কুৱেশ্যন বিয়া কেতিয়া পাতবি দম থাকিলে এই প্ৰশ্নটোৰ উত্তৰ দিবিচোন দম থাকিলে বুলি কৈছে নেকি ইয়েছ এইটো দম থাকিলে প্ৰশ্নটো এই দম আছে দম মানে কি বিয়াটো কি জানে না মানে এটা সম্পূৰ্ণ পাৰ্চনেল বস্তু হয় আপোনাৰ ঘৰৰ কাষত বিয়া পাতিব পৰা হৈছে আৰু ল'ৰা এজন আছে বা ছোৱালী এজনী আছে তাইক যদি আপুনি ফ'ৰ্চ কৰি যে বয়স হৈছে তই বিয়া পাতি দি জলদি সেনেকৈ বিয়া পাতি দিয়ে পিছত যদি তাৰ প্ৰব্লেমটো হয় পিছত যদি ঘৰত কাজিয়া লাগে সেই কাজিয়াখন ভাঙিব এই মানুহখিনি যাব নেকি যি মানুহখিনিয়ে যুঁজ জবৰদস্তি কৰি তাক বিয়া পতাই দিলে চাওক সেই মানুহজনে বুজি পাব ন যোনে বিয়া পাতে যে মোৰ বিয়া পাতিব পৰা হৈছে কিছুমানে 24 বছৰত বিয়া পাতে যাৰ ধৰক ঘৰত পইচা পাতি আছে যাৰ কোনো প্ৰব্লেম নাই যাক এনেকুৱা লাগে তিৰিটো লাগে মোক মানে তিৰিটো লগা হোৱা নাই বৰ্তমান তো মই 2 বছৰ দেৰিকৈ পাতিম বুজিছেনে এতিয়া সকলোৱে কমেণ্ট কৰিছে দে বিয়াখন পাত চবে পাতি আছে বিয়া পাতি দিলোঁ পিছত মোৰ যদি ঘৰত প্ৰব্লেম হয় কিবা হয় মোৰ যদি মনটো ভাল নালাগে যে কিয় বিয়া পাতিলোঁ 2 বছৰ থাকিব পাৰিলোঁ হয় তেতিয়াতো সেই মেণ্টেল প্ৰব্লেমখিনিতো আপোনালোকে চল্ভ কৰি নিদিয়ে নহয় আমাৰ ঘৰৰ মানুহে চল্ভ কৰি নিদিয়ে নহয় বিয়া পাতাৰ এজ থাকে 34 মানলৈকে থাকে 24 মানৰ পৰা আৰম্ভ হৈ পিনে তো চবৰে এইটো পাৰ্চনেল যোনে যি সময়ত বিয়া পাতে নিজৰ কথা সেইটো সেইটো আপোনালোকে যদি ফ'ৰ্চ কৰি আছে না মানে অলপমান বস্তুটো বেয়া হয় মানে নট অনলি মোক চবকে আৰু আপোনাৰ ঘৰৰ ওচৰে পাজৰে যদি কাবাই বিয়া পতা নাই তাক সুধি লওক বিয়া কিয় পতা নাই ফ'ৰ্চ কৰিব নালাগে বিয়া পাত তাক লাজ দিব নালাগে 30 30 30ৰ আগতে বিয়াখন এনেকুৱা কোনো কথা নাই বাহিৰততো বহুত দেৰিকৈ বিয়া পাতে বহুত জলদিও বিয়া পাতে চবৰেতো পাৰ্চনেল লাইফত সোমাব মানে নেক্সট কুৱেশ্যন যদি আপোনাক 10 কৰোৰ দিয়া হয় তেতিয়া আপুনি কি কৰিব 10 কোটি দিয়া হ'লে
পাঁচ কোটিটো মই ডাইরেক্ট মিউচুৱেল ফাণ্ড বা এইবিলাকত ক'ৰবাত লগাই থৈ দিম, যিটো মানে চেফ বস্তু। ট্ৰেডিং ট্ৰেডিঙত নাযাওঁ, কাৰণ ট্ৰেডিংটো মোৰ মনে মই নাজানো ট্ৰেডিংটো, কিন্তু মিউচুৱেল ফাণ্ড বা এটা লগাম। আৰু বাকী পাঁচ কৰোৰেৰে ক'ৰবাত গাঁৱৰ একদম ভিতৰত বহুত ডাঙৰ এখন ফাৰ্ম হাউচ টাইপ খুলিম। তাত গৰু থাকিব মোৰ, তাত মোৰ খেতি বাতি থাকিব, চব থাকিব, চব বস্তু তাৰ পৰা মই খাম আৰু চব গাঁও জীৱন এটা জীয়াম আৰু। এটা মোবাইল চোবাইল বাদ দি দিম আৰু, নালাগে আৰু মোক ইমান টেনশ্যন। আৰু এই পাঁচ কৰোৰ যি মোৰ মিউচুৱেল ফাণ্ডত আছে, এই পাঁচ কৰোৰৰ পৰা কিছুমান কিছুমান সময়ত মই পইচা উলিয়াম। চাৰে 50 লাখ এটা উলিয়াই দিলোঁ, আমেৰিকা ফুৰি আহিলোঁ, ছুইজাৰলেণ্ড ফুৰি আহিলোঁ, আৰু সেই ফাৰ্ম হাউচত গুচি গ'লোঁ। আৰু ধুনীয়াকৈ মানে মই পুৰা অৰ্গেনিক খাম মোৰ ফাৰ্ম হাউচৰ, পাঁচ কৰোৰৰ ফাৰ্ম হাউচৰ। আৰু পাঁচ কৰোৰ দি বুঢ়া হোৱালৈকে মই ঘূৰিম, আৰু ল'ৰা ছোৱালীলৈ পাৰিলে 50 লাখমান বা ইমেনমেণ্ট হৈ যাম। কাৰণ সিহঁতক মই এই 5 কোটি টকা, এই 10 কোটি টকাৰ কাৰণে সিহঁতৰ মই মানে জীৱনটো বা সেই কৰি নেদাওঁ, মানে ধ্বংস কৰি নেপেটাওঁ, সিহঁতেও কষ্ট কৰিব লাগিব। তো প্লিজ কোনোবাই মোক 10 কোটি টকা দিয়ক, মই এইখিনি কৰিম আৰু শান্তিত মৰি যাম। ডিম্পু, ৰমেশ কলিতাই সুধিছে, ময়ো এজন মিস্ত্ৰী, তুমি ৰুমিটি দৰ্শক লৈ ভৱিষ্যতে কি ভাবিছা? অ'কে, পায়ে ৰমেশ দা, আচলতে ডাঙৰে হ'ব চাগে আপুনি। মোৰ এটা বহুত ডাঙৰ এইটো ৰুমিটি দৰ্শক লৈ সপোন, যাতে সকলোৰে ঘৰখন, কাৰণ বাহিৰততো আজিকালি বহুত গৰম, তো ঘৰতে মানুহ থাকিব, সকলোৰে ঘৰখন যাতে এটা এফৰ্ডেবল প্ৰাইজত চবে বনাই ল'ব পাৰে। তাৰ মানে এইটো সপোন যে গাঁৱৰ হওক, কাৰোবাৰ হওক, কাৰোবাৰ চেলুনখন হওক, কাৰোবাৰ দোকানখন হওক, আমি কম পইচাত এটা নৰ্মেল এটা সেই এস্থেটিক এটা ডিজাইন দি বনাই দিব পাৰোঁ। আমি লাগজাৰী ছেগমেণ্টত মানে সেই যাব ইচ্ছা নাই, এটা মিডিয়াম ছেগমেণ্টত থাকিব ইচ্ছা আছে। আৰু আমাৰ অসমৰ যিখিনি মিস্ত্ৰী আছে, অসমৰ যিখিনি ইণ্টেৰিয়ৰ ডিজাইনাৰ আছে, সেইখিনি লৈ পিনে আমি কাম কৰিব বিচাৰিছোঁ। আমাৰ 2 বছৰ হ'ল আৰু মই যিটো সপোন দেখি আছোঁ, সেই সপোন মতে আগবাঢ়ি গৈ আছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব, আৰু অতি শীঘ্ৰে আমি এখন ইনষ্টিটিউট লঞ্চ কৰিম, য'ত আমি কাম কৰা শিকাম, একচুৱেলি স্কিল ডেভেলপমেণ্ট, কেনেকৈ ৱাল পেপাৰ মাৰে, কেনেকৈ প্লাইউডৰ কাম কৰে, কেনেকৈ মিস্ত্ৰী সেই কৰে, এনেকুৱা স্কুল এখন খোলাৰ সপোন, যিখন স্কুলৰ পৰা আমি মানে সেই কৰিম, মানুহক এমপ্লয়মেণ্ট দিম, সেই কৰিম। আৰু ৰুম এডিটৰ্ছ যাতে সকলোতে হয়, যাতে সকলোৱে ঘৰখন বনোৱাৰ পিছত ৰুম এডিটৰ্ছৰ দ্বাৰাই অলপমান ৰুমটো এডিট কৰি লয়, যিটো এডিটৰ দ্বাৰাই আপোনাৰ মাইণ্ডটো মানে অলপমান হেৰি থাকিব আৰু, ভাল লাগি থাকিব। কি ধুনীয়া ৰুমত আছোঁ, ইমান পইচা লোৱা নাই, সেইটোৱে আৰু। তো নেক্সট কুৱেশ্যন, নেক্সট ময়ে লৈছোঁ কুৱেশ্যনটো, এজ জি ব্লগিং এচাম, মানে এটা বহুত ধুনীয়া কুৱেশ্যন যে ডিম্পু, লাষ্ট 5 বছৰত পৃথিৱীখনত কি নতুনত্ব অহা যেন তুমি পোৱা? চাওক, মোৰ মতে বিশেষ একো নতুনত্ব মানে লাষ্ট 5 বছৰৰ পৰা মই দেখা নাই। যদি আমি মোবাইল টেকন'লজিৰে কথা কওঁ, এপলৰ কথাই কওঁ, লাষ্ট 5 বছৰত এপলে কি কৰিলে কওকচোন, বা গোটেই মোবাইল টেকন'লজিতে কি কৰিলে? যেতিয়া ফাৰ্ষ্ট নকিয়া ওলাইছিল, ফাৰ্ষ্ট চুইচ টিপা আছিল, 2G আছিল, তাৰপিছত 3G আহিল, লাহে লাহে ইণ্টাৰনেট আহিল, লাহে লাহে ব্লুটুথ আহিল, লাহে লাহে কিবা আহিল কিবা আহিল, কিন্তু লাষ্ট 5 বছৰৰ পৰা যেন চব যেন ষ্টেবিল হৈ গৈছে। মোবাইলৰো জাষ্ট কেমেৰাটো যদি 12 মেগাপিক্সেল আছিল, আপডেটৰ নামত 48 মেগাপিক্সেল কৰি দিয়ে। যদি স্ক্ৰীণখন যদি আগতেও এইবিলাক ওলাইছিল, বন্ধ কৰা কিবা কৰা, আজিকালি অলপ ভাল ৰেজলিউশ্যন দি এইটো স্মুথ কৰিলে, কিন্তু একদম নতুন কিবা ওলাইছে যদিও তাৰ একো মিনিং নাই। যেনেকৈ এপলে ভিছন প্ৰ' গ্লাছ ওলিয়াইছে, ইয়াৰ প্ৰেক্টিকেল নহয় বস্তুটো, বা কাৰোতে কিবা নতুন নতুন টেকন'লজি ভৰাই আছে, ক'ৰ কি ডিছপ্লে দি দিছে, ক'ৰ কি কিবা দি দিছে, কিন্তু এইবিলাক মানে প্ৰেক্টিকেল তেনেকুৱা নহয়। জাষ্ট আপডেট কৰিব লাগে, কৰিছে, একদম নতুন ৰেভলিউশ্যন। যে ধৰক আমি ভৱিষ্যতে ভাবি আছোঁ যে ড্ৰোনেৰে মানুহ অহা যোৱা কৰিব আৰু কাৰেৰে নাযায়, সেইটো এটা ৰেভলিউশ্যন হ'ব, যিটো এটা সময়ত ঘৰৰ পৰা কাৰলৈকে আহিছিল। এইটো সেনেকুৱা ৰেভলিউশ্যন চাগে আশা দেখা নাই মই ইয়াৰ, তাৰমানে ইয়াৰ ভৱিষ্যতে। আনকি কালচাৰেল লাইনতো যদি চাই, লাষ্ট 5 বছৰত কোনটো গান আমি শুনিলেই পূৰা গাই দিব পৰাকৈ মুখস্থ থকা গান এটা ওলাইছে কওকচোন? এখন এনেকুৱা চিনেমা যিখন চিনেমা আমি পূৰা হাৰ্টত লাগি গৈছে। আজিকালি বস্তুবিলাক আহে, বস্তুবিলাক গুচি যায়। আজিকালি গায়ক হিট নহয়, কি হিট হয়, গানটো হিট হয়। এই লাষ্ট যে এই ৰেপটো যে হনুমান কাণ্ডৰ হিট হৈ, এই যে সিহঁত গাইছিলে এনেকৈ চাকৰি যে ঘূৰাই, গানটো বহুত বেছি হিট হৈ গ'ল, গায়কজন ইমান হিট নহ'ল। সেই গায়কজনে বা তেনেকুৱা গান আৰু দিব পাৰে নে নাই ভৱিষ্যতে? তো শ্বাহৰুখ খানে যে এটা কথা কৈছিল যে আই এম দ্য লাষ্ট অফ ষ্টাৰ, সঁচা কথা, নতুন গায়ক, নতুন ষ্টাৰ, নতুন কিবা নাজানো। আমাৰ অসমতে চাওক, আজি জুবিন দা, আজি দীক্ষু দা, আজি ভৃগু, আজি নীল আকাশ দা, এইখিনিতো আছেই। তাৰ উপৰিও লাষ্ট 2-3 বছৰত এনেকুৱা কোনোবা গায়ক যোনে বহুত পপুলাৰ হৈ গৈছে, এনেকুৱা গায়ক ওলাইছেনে? 2 এজন গায়কৰ গান পপুলাৰ হৈ যায়, গায়কজন কিন্তু সেই গানটোৰ পিছত নোহোৱা হৈ যায়। তো লাহে লাহে পৰিৱেশ বহুত বহুত ভয়ংকৰভাৱে চেঞ্জ হ'বলৈ গৈ আছে। নেক্সট এটা ইণ্টাৰেষ্টিং কুৱেশ্যন আমাৰ সুৰুজে সুধিছে, সুৰুজ মানে আমাৰ সুৰুজ নহয় দিয়ক, সুৰুজ বৰদলৈ, যে ডিম্পু, আগতে মানুহ বহুত টাউন, মানে গাঁৱৰ ফেৰ টাউন গৈছিল কামৰ কাৰণে, আজিকালি টাউনৰ পৰা গাঁৱত গৈ আছে, মানে
বস্তুটো এনেকুৱাকৈ বুজাব বিচাৰিছে যে আগতে যেনেকৈ গাঁৱৰ ফাই টাউনত গৈছিল আজিকালি টাউনৰ ফাই গাঁৱত আৰু ভৱিষ্যতে কি চব মানুহ টাউনৰ ফাই গাঁৱত গুচি যাব নেকি যাব পাৰে ডাঙৰ কথা নহয় কাৰণ আজিৰ দিনত সবচে ইম্পৰ্টেণ্ট হৈছে মানুহৰ মেণ্টেল ছেটিছফেকশ্যন যিটো টাউনত গাড়ী মটৰ ধূলিয়াবালাৰ মাজত নাপায় এটা সময় আছিল টাউনৰ মানুহখিনি হেপী বুলি গাঁৱৰ মানুহখিনি ভাবিছিল যে ইহঁতৰ লগত চব আছে গাড়ী ঘোঁৰা কিমান আছে কিন্তু আজিৰ দিনত মানুহৰ থট চেঞ্জ হ'ল আজিৰ দিনত মানুহে আৰামছে সুখৰ শ্বাসটো সুখৰ হাৱাটো গাঁৱত ল'ব ইচ্ছা কৰে সেইবাবে গুৱাহাটীত যিবিলাক ধনী ধনী মানুহ আছে চাবচোন টাউনত ঘৰটোৱে থাকে কিন্তু মানুহজন থাকে গাঁৱত আফটাৰ ৰিটায়াৰমেণ্ট আৰু যদি কামৰ প্ৰেছাৰ কিবাকিবিৰ কাৰণে টাউনত থাকে তো এটা ৰোটেশ্যন হ'বই এই ৰোটেশ্যনটো মানে চলে থাকে যেনেকৈ এটা সময়ত ডাইনছৰ আছিল ডাইনছৰ শেষ হৈ গ'ল মানুহ আহিল এতিয়া মানুহ লাহে লাহে গৰমত শেষ হৈ যাব তাৰপিছত পৃথিৱীখন কেইদিনমানৰ কাৰণে স্তব্ধ হৈ যাব তাৰপিছত আৰু কিবা আহিব ষ্টাৰ্টিঙৰ পৰা তো এইটো এটা ৰেভলিউশ্যন এইটো হ'বই আৰু এইটো আমি একচেপ্ট কৰিব লাগিব তো আপুনিও যদি এতিয়াই গাঁও চাই মাটি চাটি ল'ব ইচ্ছা কৰে এতিয়াই লৈ থৈ দিয়ক কাৰণ বিশ্বাস ৰাখত গাঁৱৰ মাটিৰ দাম এইটো লেভেলত বাঢ়িব গৈ আছে ন নেক্সট 20-30 বছৰত যি চব টাউনৰ মানুহ গাঁৱত যাবই লাগিব মানে টাউনখন হ'ব এখন এটা অফিচ য'ত গাঁৱৰ ফাই মানুহ আহে কাম কৰে আৰু গাঁৱত গুচি যায় শান্তিত থাকে নেক্সট কুৱেশ্যন তুমি কি খাই ভাল পোৱা তোমাৰ গেষ্ট্ৰিক আছে না আৰু চুগাৰ আছে না চুগাৰটো মোৰ নাই সিদিনা টেষ্ট কৰিছোঁহে আৰু যি খাই আছোঁ বাহিৰততো মই বাহিৰতে থাকোঁ আৰু এতিয়া তিনিচুকীয়াত আছোঁ বাহিৰত গ'লে চব চুগাৰে আৰু হৈয়ে যায় নেকি মোৰ ভয় লাগি থাকে কিন্তু গেষ্ট্ৰিক বাৰু আগতে বহুত আছিল কিন্তু আজিকালি মই ফাষ্টফুড মানে কমপ্লিটলি বাদ দি দিছোঁ নাখাওঁৱে এই কেতিয়াবা ক'ৰবাত ম'ম' এটা আৰু আমাৰ চকুৰ দোকানত খাওঁ আৰু কিন্তু মই এটা কথা অনুভৱ কৰিছোঁ দিয়ক বহুত মানে ডক্তৰৰ লগতে সেইদিনা গৈছোঁ ডক্তৰজনে কৈছে যে অসমৰ মানুহে স্পেচিয়েলি গাঁৱৰ মানুহখিনিতো একদমেই প্ৰটিন নাখায় একদমেই নাখায় ৰাতিপুৱা এসাঁজ ভাত খাব দুপৰীয়া এসাঁজ ভাত খাব ৰাতিও এসাঁজ ভাত খাব য'ত থাকে বহুত বেছি কাৰ্বহাইড্ৰেট যি কাৰ্বহাইড্ৰেটে আল্টিমেটলি চুগাৰৰ এটা কাৰণ সেইখিনি ডক্তৰটোৱে কৈছে তো ডক্তৰজনে কৈছে যে আপোনালোকে তিন সাঁজে ভাত খাওক কিন্তু এই থালিখনত ভাত যিমান লয় চব্জিও সিমান ল'ব ভাত যিমান লয় দালিও সিমান ল'ব আৰু যদি আপুনি বহুত বেছি কষ্ট নকৰে এতিয়া ধৰক আমাৰ যিখিনি লেবাৰ মানুহ আছে সেই মানুহখিনি বহুত বেছি ভাত খালেও কষ্ট কৰে না পুৰা ঘাঁহ মলাই থাকে তো বস্তুটো মেইনটেইন হৈ যায় কিন্তু আপুনি যদি বহুত বেছি কষ্ট নকৰে বডি লেভেলত কষ্ট তেতিয়াহ'লে আপুনি ইমান বেছি ভাত নাখাব খাওক অভ্যাস আছে যিহেতু আপোনাৰ অসমৰ মানুহে ভাত খাবই লাগিব কিন্তু ভাতৰ লগতে চব্জি তব্জিখিনিও খাওক পনীৰ খাওক গাখীৰ খাওক আৰু মাছ মাংস মোৰ মতে এটা মই সিদিনা এটা এই গৌৰৱ বুলি এজন ইউটিউবাৰ আছে তেওঁৰ ভিডিঅ'ত এটা বস্তু চাইছিলোঁ যে মানুহো আগতে মানে বান্দৰ চিম্পাঞ্জি টাইপেই আছিল ন মানুহটো যিটো ফাৰ্ষ্ট হোমো ছেপিয়েন টাইপৰ আছিল হা কিন্তু যেতিয়া ফাৰ্ষ্ট হোমো ছেপিয়েন ইহঁতে মানে মাংস খোৱা আৰম্ভ কৰিলে জীৱ জন্তু মাৰি সেই মাংসই বহুত বেছি প্ৰটিন দিলে আমাৰ হিউমেন বডিত আৰু সেই প্ৰটিন আল্টিমেটলি গৈ পিনে আমাৰ ব্ৰেইনটো চকা কৰিলে মানে আমি যি বৰ্তমান ব্ৰেইনটো পাইছোঁ আমি যি সবচে ইণ্টেলিজেণ্ট মানে এনিমেল বুলি কৈছোঁ আৰু এনিমেল হয় তাৰ মেইন কাৰণ কিন্তু মাছ মাংস বহুত বেছি দিয়ক বহুত বেছি কাৰণ আমি জেনেটিকেলিতো আমি ভেজিটেৰিয়ান আছিলোঁ ন আমাৰ মানে বডি হিচাপে চাব গ'লে চিম্পাঞ্জি টাইপ সেই বান্দৰ টাইপ কিন্তু আমি মাছ মাংস খোৱাৰ পৰা বহুত বেছি প্ৰটিন পালোঁ যি প্ৰটিনে আমাৰ ব্ৰেইনটো বনালে আৰু যিটো ব্ৰেইনে আল্টিমেটলি আমাক মানুহ বনালে তো মাছ মাংসটো যদি কোনোবাই কয় যে মাছ মাংস কিন্তু মাছ মাংস কিছু ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয় মাছ মাংস খাব লাগে কিন্তু আজিকালি আৰু মাংসবিলাক সেই মাংস নহয় না ব্ৰইলাৰটোতো কোনো মাংসৰ মানে মাংস হয় ব্ৰইলাৰটোত বহুত প্ৰটিন থাকে হ'লেও ব্ৰইলাৰটো এটা হৈছে নেচাৰেল এটা নহয় কিন্তু মানুহে এটা বহুত কিবাকিবি প্ৰচেছ কৰি বনোৱা এটা জন্তু এটা বুজি পাইছেনে তাৰ বাহিৰেওতো আজিকালি কত কিমান ভেজাল কত বেজি মাৰে বোলে ব্ৰইলাৰত গাহৰি খাব কিবা খুৱাই দিব ছাগালক বোলে কিবা নেফটলিন বস্তু খুৱাই তো বহুত বেছি ভেজাল হৈ গৈছে সেইকাৰণে হয় কিন্তু যদি একো মজবুৰি নাই আপোনাৰ মাছ মাংস খাব কাৰণ মাছ মাংস ইম্পৰ্টেণ্ট হয় গোটেই পৃথিৱীৰ মানুহে মাছ মাংস খাই বহুত বেছি প্ৰটিন আছে মাছ মাংসত